हेलो फ्रेंड्स की खबर आपनालोकर आखा कर आपनालोकर ভালে আছে আজ মই আপোনাৰ সকলো মোৰ সেকেন্ড ব্লগ টু লৈ আহিছো ভাবিছো আজি অকণ আপোনালোকৰ সত নিজৰ পৰিচয়টো দিম বুলি যেহেতু আপোনালোকৰ লগত মই আজি 3 মাহ পায়ে কুকিং ভিডিওস লৈ আহি আছো আপোনালোকৰ লগত কানেক্টেড হৈ আছো আপোনালোকে মোক ইমান মৰম দিছে ইমান সাপোর্ট কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ মোৰ নাম জেবা মুজে মোৰ মা ঘৰ শিৱসাগৰত আৰু মই স্কুল আৰু কলেজ মই শিৱসাগৰ পায়ে কৰা এম বি এ মই কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ যোৰহাটত আৰু মই দেৰগাঁৱলৈ বিয়া হৈ আহিছোঁ আৰু বিয়াৰ পিছৰ পৰা মই পুনীত আছোঁ মোৰ হাজবেণ্ডৰ চাকৰি পুনীত সেইটো কাৰণে এতিয়া ইয়াতেই আছোঁ মই বৰ্তমান কিন্তু আমি ছেফলি আছোঁ ভালকৈ আছোঁ আশা কৰোঁ আপোনালোকে ভালকৈ থাকিব আৰু নিজক কেয়াৰ লৈ থাকিব ঘৰতে হেল্ডি খানা খাব ভালকৈ থাকিব সেয়াই আৰু অসমখন বহুত মিছ কৰোঁ এইটো প্লেটফৰ্মৰ থ্ৰুদি আপোনালোকৰ লগত কানেক্টেড থাকিব বিচাৰোঁ অসমৰ ৰেচিপিজবোৰ বনাবলৈ অসমৰ লিখাই খানা খাই থাকিবলৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ যিমান পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে যদি মোক আৰু বেলেগ কিবা ৰেচিপি চাব খোজে মোক জনাব মই ট্ৰাই কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আৰু আজি মই ইভিনিং অকণমান সৰুকৈ কিবা হোম ডেকৰ কৰিম বুলি ভাবিছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভাবিলোঁ আৰু ইভিনিংটো মইনো কেনেকৈ কটাম সেয়াও দেখাম আপোনালোকক আহক তেন্তে ভিডিঅ'টো আগুৱাই লৈ যাওঁ এতিয়া মই অকণ তললৈ ৱাক কৰিব যাব ওলাইছোঁ আৰু পাৰ্চেল দুটাও আহিছিলে সেইকেইটাও আহোঁতে লগত লৈ আহিম এয়া মই মাস্কখন পিন্ধি ল'লোঁ এতিয়া প্ৰথম এয়া মই তললৈ আহিছোঁ এতিয়া অলপ সময় খোজকাঢ়িম খোজকাঢ়ি পিনি যোৱা সময়ত পাৰ্চেলটো লৈ ওপৰলৈ আকৌ যামগৈ ইয়াতে অলপ বতৰটো ঠাণ্ডা আৰু খুব বৰষুণ দি আছে এতিয়া খোজকঢ়া হৈ গ'ল মই এতিয়া পাৰ্চেল দুটা লৈ লৈছোঁ আচলতে ওপৰলৈকে পাৰ্চেল দিছিলে কিন্তু এতিয়া কৰোণা ভাইৰাছৰ কাৰণে তলতে এনেকৈ ৰাখি যায় গৈ পিনি লৈ আহিব লাগে এতিয়া মই ঘৰত আহি প্ৰথম পাৰ্চেলকেইটা চেনিটাইজ কৰি লৈছোঁ আপোনালোকেও এনেকৈ পাৰ্চেল আহিলে চেনিটাইজ কৰি ল'ব আৰু এইটো মই অলপ সময় এনেকৈ ৰাখিম আনবক্সিংটো আপোনালোকক মই নেক্সট ব্লগ এটাত দেখাম এতিয়া মই হাতখন ধুই লৈছোঁ আপোনালোকে যে বাহিৰলৈ গ'লে ভালকৈ হাতখন ধুব যাত এতিয়া চিটুৱেশ্যনটো যেনেকুৱা আমি নিজৰ কেয়াৰ লোৱাটো বহুত দৰকাৰী যোৱাকালি মই অলপ ওলাই গৈছিলোঁ তেতিয়া দুটামান বস্তু কিনা হ'ল বহুত বেছি একো কিনা নাই এটা সৰু ফ্লাৱাৰ ভাজ কিনিলোঁ আৰু এটা ওডেন সৰু অকণমান কিউট ট্ৰে এখন ল'লোঁ আহকচোন চাওঁ মই এই দুটা বস্তু কেনেকৈ সজাব পাৰোঁ তো ইয়াত মই অলপমান ফ্ৰেছ ফ্লাৱাৰ্ছ দিম এতিয়া মই গোটেইকেইপাহ সমান জোখত কাটি ল'ম মই একেটা চাইজতে গোটেই ফ্লাৱাৰ্ছখিনি কাটি লৈছোঁ মোৰ ফ্ৰেছ ফ্লাৱাৰ্ছ বহুত ভাল লাগে আপোনালোকক কাৰ কাৰ ভাল লাগে মোক কমেণ্ট ছেকশ্যনত জনাবচোন দেখিছেনে ইমান মৰম লগা ফুলপাহ অলপমান পানী দি লৈছোঁ তাতে এতিয়া ফুলকেইপাহ দি দিম ফুলকেইপাহ এসপ্তাহমানলৈকে ভালকৈ থাকে খালি পানীটো চেঞ্জ কৰি থাকিব লাগে অলপমান জেগা থকা লেখীয়া লাগিলে সেইকাৰণে মই বাকী ফুলকেইপাহো তাতে দি দিছোঁ
বহুত মৰম লগা ফুল কিবা ভাল লাগিলে হেতু কানে লৈ নিলো আৰু এনেকে হজাই থবলে আৰু ফ্রেশ ফ্লাওয়ার এনেকে হজাই ৰাখিলে ভাল লাগে দেখি আর এটো আপোনালোকৰ লগত মই শেয়ার কৰিছিলোঁ মই নিজে অকমান ট্রাই কৰিছিলোঁ বনাবলে হৰুক मरम लगे फुलपा अक बेका बेस मोर एने बेह लगे भांगी जा सेकेंड मैं अपना देखा खुश तल बटलक मैं एन प्लास्टिक ट्रेट राखी लास्ट ब्लग तो हम अपना मोर देखी से मोर क्या भल लगा ना ग्लास तो इनके प्लास्टिक ट्रेट मिला ना लिखा लगे तो मैं कल ऊल जाते वुडेन बक्स एट पाल तो इते मैं हेतु दी चाँसन आपको आगत के लगे धुनिया के हो गई मोर नहब नहब लिखिया लगे अंदाज कल कि बेसि धुनिया लगे देखे अपना मोबाइल के पाले एरक मैं अपना किचेन डेकोर देखालों के कि मैं जीत सजा अपना देखाओं भाविल शेयर करूँ और आगले मैं क्या सौ चेन्जेस क्या करूँ देखा जा देखा पाले ये डेकोर तो मोबाइल इतना मैं कैपेचिनो कॉफी बना यू अपना प्राय भागे जाने जस्ट मैं देखा दी बनने मैं इतना तीन चामुच कॉफी लैसो सौ चामुचे और डांगर चामुचे मैं तीन चामुच चेनी दी मिठा तो अपना निजर अंदाज दी आज बहुत बेसि एक बनाब मन नगल सोने इनके कॉफी और केक आसे तो केक दी खा लम इतना मैं एक चामुच मान समान पानी दिल मैं ये भलक इनके लड़ा थकीम तार आगत मैं गाखीखिनि पाती लो खिनि मैं फिटि हुआ माने गाखीखिनि गरम हो जाबो एनेके फिटि थाकिबो लाहे लाहे देखिबो खिनि फुलि आहे एनेके आरो लराय थका पछि देखिबो एनेका होय जाय देखिसे मोर होय गसे लरुवा देखिसे मो पेस्ट होय गल इतना गाखीरों उतलि आहिले कप दुटा लै लैछो अकवान आउखालि ललो प्रथम इतना मैं इतना गरम गाखी तो दिल
এতিয়া মই তারপা কফি তো দিম। দেখছে কফি পেস্ট তো মই তাত দি দিছো আর ভাল কই লড়াব যাতে ভালসে মিহলি হয়ে যায়। খাবলে খুব ভাল লাগে এনেকে, আপনাদেরকে কোনোবাই যে এনেকে ট্রাই করা নাই খাই সাব। এয়া মোৰ কফি হৈ গ'ল, এতিয়া বলক টেস্ট কৰি লওঁ। খাবলৈ বহুত ধুনীয়া হৈছে, হয়তো বহুতে এনেকৈ বনায়, যিসকলে নাজানে ট্ৰাই কৰি চাবচোন, খাবলৈ খুব ভাল লাগে। মোক জনাব কমেণ্ট ছেকশ্যনত কেনেকুৱা পায়। ইভিনিংটো মই কেনেকৈ পাৰ কৰিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকেও কি কি কৰিলে মোক জনাব, মোৰো ভাল লাগিব জানিবলৈ পায়। আর মোর চ্যানেলটো প্লিজ সাবস্ক্রাইব নকরাকে না যাব, মোর চ্যানেলটো সাবস্ক্রাইব করব। আর আহিবলকে সকলো ভিডিও নোটিফিকেশন পাবলে বেল আইকনটো ক্লিক করব। আশা করো আপনাদের ভিডিওটো চাই ভাল পালে। মো ভিডিওটো চাবলে বহুত বহুত ধন্যবাদ, থ্যাংক ইউ সো মাছ।